কার্বি আংলং স্বায়ত্তশাসিত পরিষদৰ নির্বাচন অনুষ্ঠিত হৈ গল যদিও আজি দুটা কেন্দ্ৰত পুনৰ হৈছে ভোটগ্ৰহণ। কাৰণ নির্বাচনৰ দিনা দুৱাৰআমলা পৰিষদীয় সমষ্টিটোৰ 16 আৰু 17 নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰ দুটাত বেলট পেপাৰৰ সিল ভঙা কেন্দ্ৰ কৰি সৃষ্টি হৈছিল হুলস্থুলীয়া পৰিৱেশৰ। একাংশ উত্তেজিত ৰাইজে দুয়োটা কেন্দ্ৰৰ বেলট বাকচ জ্বলাই দিছিল। আনকি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে গুলীচালনা কৰিবলগীয়া হৈছিল। পুঞ্জা বৰপথাৰ প্ৰাথমিক আৰু মাধ্যমিক বিদ্যালয়ৰ এই দুয়োটা ভোটগ্ৰহণ কেন্দ্ৰত পুনৰ হয় ভোটগ্ৰহণ। কেন্দ্ৰ দুটাত পুনৰ যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হয়। কটকটীয়া নিৰাপত্তাৰ মাজত আজি দুয়োটা ভোটগ্ৰহণ কেন্দ্ৰত পুনৰ অনুষ্ঠিত হয় ভোটগ্ৰহণ। মাজত মাত্ৰ এটা দিন 12 জুনত কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোটগণনা। এইবাৰ নিৰ্বাচন অনুষ্ঠিত হোৱা 26টা সমষ্টিতে জয়ী হোৱাৰ দাবী বিজেপিৰ মন্ত্ৰী বিধায়কৰ। পূৰ্বৰ স্বায়ত্তশাসিত পৰিষদখনত 24টা সমষ্টিত জয়ী হৈছিল বিজেপি। যোৱাবাৰৰ নিৰ্বাচনতো এটা সমষ্টিতো জয়ী হোৱা নাছিল কংগ্ৰেছ প্ৰাৰ্থী। এইবাৰ 26টা সমষ্টি দখল কৰাৰ দাবী বিজেপি মন্ত্ৰী পীযুষ হাজৰিকাৰ। ভাবোঁ 26টা 26টাৰে জিকিম। আৰু আগতে সকলোৱে কয় যে বিশেষকৈ বিৰোধী দলে কয় EVM কৰিলে আমি ইলেকশ্যনত EVMৰ বিসংগতি কৰি জিকোঁ। এইবাৰ EVMৰ ভোট হোৱা নাই, এবাৰ বেলটৰ ভোট হৈছে। বেলটতো জিকিম, 100% জিকিম, 26টা 26টাৰে জিকিম আৰু বিৰোধী ধূলিস্থাত হৈ যাব। বিৰোধীবিহীন 26টা সমষ্টি পুনৰবাৰ বিজেপিয়ে দখল কৰিব বুলি দাবী কৰিলে বিধায়ক হেমাংগ ঠাকুৰীয়াইও। আমি দেখিছোঁ যে প্ৰত্যেকটা নিৰ্বাচনত কাৰ্বি আংলঙত আমি যোৱা বছৰ আমি যথেষ্ট ভাল ফল লাভ কৰিছিলোঁ, কিন্তু এইবাৰ অভূতপূৰ্ব হ'ব ৰিজাল্ট। আমি সম্পূৰ্ণ চুৱেপ কৰিম, মানে প্ৰত্যেকখন চিটি আমি আৰু বিপুল ব্যৱধানত, কিয়নো যথেষ্টখিনি বিগত সময়ছোৱাত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যথেষ্টখিনি উন্নতি হৈছে কাৰ্বি আংলঙত। 26টা সমষ্টিতেই দলৰ জয় নিশ্চিত বুলি পুনৰবাৰ ক'লে কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ বৰ্তমানৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙেও। কিন্তু 26টা আসনত 26টা ভাৰতীয় জনতা পাৰ্টীয়ে দখল ৰাখিব 100%। মাজত মাত্ৰ এটা দিন আৰু তাৰপিছত 12 জুন দেওবাৰে হ'ব কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোটগণনা। বিজেপিৰ মন্ত্ৰী বিধায়কৰ দাবী সঁচা হয় তেনেহ'লে ৰাজ্যত এটা বছৰত একেলেথাৰিয়ে 8টাকৈ নিৰ্বাচনত শোচনীয় মুখ ঠেকেচা খাব প্ৰধান বিৰোধী দল কংগ্ৰেছে। বৈঠালাংছুৰ পৰা হেমন্ত কুমাৰ নাথৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ লাইভ।